বিদ্যালয় বা মহাবিদ্যালয়খন হৈছে পবিত্ৰ মন্দিৰ যত ছাত্ৰ-ছাত্ৰীসকলে নিজৰ জীৱনটো মানুহ হিচাপে গঢ়ি তুলিব পাৰে তেনে এখন যোৰহাটৰ আখাৰী বিদ্যালয় হৈছে যোৰহাটৰ কল্যাণী বাল্যভৱন সিনিয়ৰ ছেকেণ্ডাৰী স্কুল এখন বিদ্যালয় মই আখাৰী বিদ্যালয় বুলি এই কাৰণে কৈছোঁ যিখন বিদ্যালয় শৈক্ষিক দিশটোৰ লগতে সাংস্কৃতিক ক্ষেত্ৰতেই হওক বা ক্ৰীড়া ক্ষেত্ৰতেই হওক প্ৰতিটো ক্ষেত্ৰত কিন্তু তেওঁলোকে খুব সুন্দৰভাৱে আগবাঢ়ি যোৱা দেখিবলৈ পোৱা গৈছে আৰু এইবাৰ এইখন কল্যাণী বাল্যভৱন এক প্ৰশংসনীয় পদক্ষেপ হাতত লৈছে তেওঁলোকে গুৰুজনাৰ মহান সৃষ্টি ভাওনা আৰু সেই ভাওনাকে মঞ্চস্থ কৰিবৰ বাবে এনেধৰণে শিল্পীসকল ইতিমধ্যে সাজু হৈছে মোৰ সহযোগী মেঘে দেখুৱাইছে যোৰহাটৰ এখন প্ৰতিষ্ঠিত বিদ্যালয় কল্যাণী বাল্যভৱনৰ এইসকল কণ কণ শিশু ইয়াত একদম প্ৰথম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈকে প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে এনেধৰণে তেওঁলোক সুন্দৰভাৱে ভাৱৰীয়াৰ ৰূপত সাজি কাচি ওলাইছে কণমানিৰ পৰা সকলো আচলতে এখন ভাওনা মঞ্চস্থ কৰিবৰ বাবে সাজু হৈছে আমি তেওঁলোকৰ লগত সকলোৰে লগত আমি কিছু মনৰ কথা পাতিম কি ভাল হৈছে বৰুণ বৰুণ অকণমান যদি এটা সংলাপ হয় ই অতি সত্য কথাৰে বৰাজ ঈৰ্ষানলৈ দগ্ধ হৈ দৈত্যমাতা দ্বিতীয় আজি অতিকে নিষ্ঠুৰা দেৱমাতা অদিতিৰ অহিত চিন্তাই একমাত্ৰ কাম্য জীৱন হিৰণ্যাক্ষ কোনে লৈছে অকণমান যদি আগলে অস্থিৰ নহ মাতৃ অচিৰেই মই জননীৰ বহাম হনুমান অহংকাৰী স্বাৰ্থপৰ দেৱ পুৰন্দই আপোন হাতে ৰচিছে মৰণৰ বেদী নাক নৰ যক্ষ ৰক্ষ আকাশ পাতাল ধ্বংস কৰি এক নিমিষতে ধ্বংস কৰি স্বৰ্গমত্য বিশাল বিশ্বক নতুন সৃষ্টিৰ মই মেলিম পাতনি সেনাপতি মহাকাল তুৰন্তে সজোৱা মোৰ চতুৰংগ বাহিনী প্ৰথমে কৰি স্বৰ্গ জয় তাৰ পাছত ভৰিৰে মোহাৰি অদিতিৰ অসৰ দৰ্পক যম ৰজাৰ যম দণ্ড হাতে তুলি লৈ দেৱ শূন্য কৰিম স্বৰ্গত মহাকাল অৰবিৰ ভক্তি হিৰণ্যাক্ষ স্বৰ্গৰ দেৱতা আৰু পৃথিৱীৰ ক্ষত্ৰিয় সমাজে মদ গৰ্বেৰে গৰ্বিত হৈ দানৱক কৰে উপহাস আৰু অদিতিৰ গৰ্ভজাত অহংকাৰী স্বাৰ্থপৰ দেৱতা সমাজে হীন বুলি নিজ বুলি চিৰকাল ঘৃণাই আমাক আৰু নকৰ যদিহে আমি তাৰ উচিত প্ৰতিকাৰ ৰব জানো কুলৰ গৌৰৱ ৰব জানো চিৰ পূজ্য দৈত্যমাতা দ্বিতীয়ৰ সন্মান খুব সুন্দৰভাৱে এওঁলোকে ভাওনাৰ বাবে ইতিমধ্যে তেওঁলোকৰ প্ৰস্তুতি সম্পন্ন হৈ গৈছে তেওঁলোকৰ প্ৰতিভাৰ নিশ্চয়কৈ অসম লাইভ 24 দৰ্শকসকলে উমান পাইছে খুব সুন্দৰ পদক্ষেপ আপোনালোকৰ এই বিদ্যালয় কি আমাৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে এই যি ভাওনা আজি প্ৰদৰ্শন কৰিবলৈ লৈছে তেখেতসকলৰ যি প্ৰচেষ্টা আমি পৰিচালনা সমিতিয়ে তেওঁলোকক শলাগ লৈছোঁ আৰু ধন্যবাদো জনাইছোঁ আৰু ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যনত আমি মজিয়াত আমি খোজ দিছিলোঁ আমি সেই সময়তে আমি এটা কথা ভাবিছিলোঁ যে আমাৰ বিদ্যালয়খন যাতে পূৰ্ণাংগৰূপে ছিনিয়ৰ ছেকেণ্ডেৰী স্কুললৈ উন্নীত কৰিব পাৰোঁ তাৰ কাৰণে আমি ভগৱন্তৰ ওচৰত ভাওনা আগবঢ়াইছিলোঁ আৰু আমি এই নৃসিংহ মুৰাৰী যাতে অৰ্থাৎ পলাতচৰিত্ৰ ভাওনাখনি আমি তেতিয়াই সংকল্প লৈছিলোঁ আৰু আমি তেতিয়াই আমি বিভিন্ন আমাৰ সদস্যসকলক আমি ফোনযোগে জনাইছিলোঁ আমাক সকলোৱে সহযোগ কৰিছিল আজি সেই ডিচেম্বৰ মাহৰ পৰা আজি এই আজি ভাওনাখনি আজি অনুষ্ঠিত কৰিবৰ কাৰণে আমি এই সময়ত আমি জ্ঞাপন কৰিছিলোঁ আপোনালোকৰ যি আশা পূৰণ হওক এগৰাকী কণ মানে তোমাৰ নাম কি নমস্কাৰ মোৰ নাম শ্ৰী অৰ্চিতা ৰাণী শইকীয়া অৰ্চিতা কি ভাল হৈছা লক্ষী লক্ষীৰ অকণমান যদি বচন কৈ দিয়া প্ৰভু নহ'ব জানো সংহাৰ লীলাৰ শুভ আৰম্ভ নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ প্ৰত্যেকগৰাকী শিল্পী মই মোৰ সহযোগী মেঘে দেখুৱাইছে ইতিমধ্যে যুদ্ধকালীন প্ৰস্তুতি তেওঁলোকৰ ভাওনাৰ বাবে সম্পূৰ্ণ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে আৰু কিছু মুহূৰ্তৰ পাছতেই আমি অসম লাইভ 24 দৰ্শকসকলক দেখুৱাম তেওঁলোকে মঞ্চত খুব সুন্দৰভাৱে তেওঁলোকে গুৰুজনাৰ মহান সৃষ্টি ভাওনা খুব আধ্যাত্মিকতাৰে তেওঁলোকে এইখন বিদ্যালয়ৰ মঞ্চত মঞ্চস্থ কৰিব মই সকলোকে আচলতে প্ৰতিজনগৰাকী শিল্পীক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এনেধৰণে এখন বিদ্যালয়ৰ পবিত্ৰ মজিয়াত বিদ্যালয়খনে যি প্ৰশংসনীয় পদক্ষেপ লৈছে এয়া নিশ্চয়কৈ প্ৰশংসনীয় বুলি ক'বই লাগিব